নমস্কাৰ সকলোকে, মই আজি ডিব্ৰুগড় নামৰূপৰ পৰাই ভিডিঅ'টো বনাই আছো। আৰু মোৰ লগত আজি আছে প্ৰিয়ংকা। আৰু প্ৰিয়ংকাই বোলে চাৰ্চ দেখি পোৱা নাই বা ভিতৰত গৈ পোৱা নাই, সেইকাৰণে ভাবিছোঁ তাইকো চাৰ্চৰ ভিতৰলৈ যাওঁ আৰু আপোনালোকক অকণমান দেখুৱাই দিওঁ। আৰু তাৰে পৰিৱেশটো, বাহিৰৰ পৰিৱেশ যিটো, এইটো হ'ল এইটো ধুনীয়া কৰি সজাই ৰাখিছে, লগতে লিখি থোৱা আছে, ফুলে মানুহৰ মনত আনন্দ আৰু শান্তি দিয়ে, অনুগ্ৰহ কৰি ফুল বা ডাল নিছিঙে যেন, ধন্যবাদ। বাহিৰখন ধুনীয়াকে সজাই বনাই ৰাখিছে, বহুত ভালেই লাগিছে। আৰু ভিতৰলৈকে যাওঁ। ভাল লাগিলেও কমেণ্ট কৰিব, বেয়া লাগিলেও কমেণ্ট কৰিব। আজিলৈ সামৰিছোঁ, বাই।